15,000 চাকৰি বাঙালিক দিব লাগে প্ৰদীপ দত্ত ৰয়ে এবাৰ এই মন্তব্য কৰিছে বৰাকৰ বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ৰ এই মন্তব্য যে অসমৰ 3 কোটি 30 লাখ জনতাৰ ভিতৰত 1 কোটিতকৈ অধিক জনতা আছে বাঙালি আৰু বাঙালি প্ৰাৰ্থীসকলক চাকৰি দিব লাগে 50%তকৈ অধিক চাকৰি তেওঁলোকক দিব লাগে বুলি দাবী কৰিছে বৰাকৰ বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ৰ মতে সংখ্যালঘুসকল আৰু বাঙালিসকল এতিয়া তেওঁলোকৰ ক্ষেত্ৰত বিদেশ মনোভাৱ লৈ আহিছে এইখন চৰকাৰে কোনো ধৰণৰ সুবিধা তেওঁলোকক দিয়া হোৱা নাই তেওঁলোক এতিয়া বঞ্চিত হৈছে ইত্যাদি মন্তব্য কৰিছে আৰু কৈছে যে বাঙালি প্ৰাৰ্থীসকলক 15,000 চাকৰি লাগিব উল্লেখ কৰিব লাগিব 11 মে যেতিয়া আনুষ্ঠানিকভাৱে 50,000 নিযুক্তি দিয়া হ'ব অসম চৰকাৰে অমিত শাহৰ উপস্থিতিত যিহেতু 50,000 নিযুক্তি পত্ৰ প্ৰদান কৰিব এবাৰ 11 মেত আৰু সেইদিনা 15,000 চাকৰি বাঙালিক দিব লাগে বুলি দাবী কৰিছে বৰাকৰ বাঙালি নেতা প্ৰদীপ দত্তৰে লৈ আহিছো শেহতীয়া আপডেট এই মুহূৰ্তত নতুনকৈ দিবলগীয়া 50,000 চাকৰিৰ 15,000 দাবী কৰিলে বাঙালী প্ৰাৰ্থীৰ বাবে বাঙালী প্ৰাৰ্থীক 15,000 চাকৰি লাগে বুলি দাবী কৰিছে প্ৰদীপ দত্তৰে এই দাবী বৰাকৰ বাঙালী নেতা প্ৰদীপ দত্তৰেৰ প্ৰদীপ দত্তৰে বিস্ফোৰক মন্তব্য কৰিছে যে 15,000 চাকৰি বাঙালীক লাগিব 11 মেত অমিত শাহৰ উপস্থিতিত 50,000 চাকৰি যেতিয়া নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব সেই নিযুক্তি পত্ৰৰ মাজত 15,000 চাকৰি কিন্তু বাঙালীৰ বাবে থাকিব লাগিব এই দাবী তেওঁ কৰিছে বিডিএফৰ বিগত সময়ত 40,000 নিযুক্তিত বাঙালীকে ধৰি সংখ্যালঘুৰ নগণ্য সংখ্যা আছিল বুলি তেওঁ উল্লেখ কৰিছে অৰ্থাৎ উপেক্ষিত হৈছিল বুলি তেওঁ ক'ব বিচাৰিছে ৰাজ্যৰ 3 কোটি 30 লাখ জনসংখ্যাৰ ভিতৰত বাঙালীৰ সংখ্যা 1 কোটিতকৈও অধিক সেই অংকও তেওঁ কৰি দেখুৱাইছে তেওঁৰ মতে জনসংখ্যা অনুপাতে 50,000 পদৰ ভিতৰত 15,000 বাঙালী প্ৰাৰ্থীৰ তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে দাবী কৰিছে তেওঁ দাবী কৰিছে যে 15,000 চাকৰি বাঙালীক যেনেকৈ হ'লেও দিব লাগিব বাঙালীকে ধৰি সংখ্যালঘুৰ বিৰুদ্ধে কোনো ধৰণৰ বৈষম্য হ'ব নালাগে সেই কথাও তেওঁ কৈছে বাংলা সাহিত্য সভা অসমৰ বিষয়াসকলক মাত মাতিবলৈ তেওঁ আহ্বান জনাইছে সাহিত্যিকসকলক ওলাই আহিবলৈ কৈছে বাঙালী সাহিত্যৰ যিসকল লোক আছে তেওঁলোকক ওলাই আহিবলৈ কৈছে সংখ্যালঘু উন্নয়ন বৰ্ডক কৈছে নতুনকৈ দিবলগীয়া 50,000 চাকৰিৰ মুঠতে 15,000 চাকৰি বাঙালী প্ৰাৰ্থীক দিব লাগে বুলি দাবী কৰিছে প্ৰদীপ দত্তৰে শেহতীয়াকৈ বৰাকৰ বাঙালী নেতা প্ৰদীপ দত্তৰে অংক কৰি দেখুৱাইছে যে অসমৰ 3 কোটি 30 লাখ জনসংখ্যাৰ ভিতৰত 1 কোটিতকৈ অধিক জনসংখ্যা বাঙালীৰ গতিকে বাঙালী প্ৰাৰ্থীসকল যাতে উপেক্ষিত হ'ব নালাগে সেই প্ৰাৰ্থীসকল যাতে বঞ্চিত হ'ব নালাগে বাঙালী আৰু সংখ্যালঘুসকলক বঞ্চিত কৰা হৈছে পূৰ্বতে যেতিয়া 40,000 নিযুক্তি দিয়া হৈছিল সেই 40,000 নিযুক্তিৰ ভিতৰত নগণ্য সংখ্যা বাঙালীসকলৰ আছিল বুলি তেওঁ উল্লেখ কৰিছে তেওঁ অংক কৰি দেখুৱাইছে যে 15,000তকৈ অধিক বাঙালী প্ৰাৰ্থীয়ে চাকৰি পাব লাগে জনসংখ্যা অনুপাতে তেওঁ ভাগ কৰি দেখুৱাইছে যিহেতু 3 কোটি 30 লাখ জনসংখ্যা আছে অসমত আৰু তাৰ ভিতৰত 1 কোটিতকৈ অধিক জনসংখ্যা বাঙালীসকলৰ সেই অনুপাতে 50,000 যদি নিযুক্তি দিছে তেনেহ'লে 15,000 নিযুক্তি কিন্তু বাঙালীসকলে পাব লাগিব কৈছে সংখ্যালঘুসকলৰ ক্ষেত্ৰত উপেক্ষিত কৰা হৈছে তেওঁলোকক সংখ্যালঘু প্ৰাৰ্থীসকল বঞ্চিত হৈছে বুলি তেওঁ কৈছে তেওঁ কৈছে যে বাঙালীসকলক উপেক্ষা কৰা হৈছে তেওঁ কৈছে পূৰ্বতে যেতিয়া 40,000 নিযুক্তি দিয়া হৈছিল সেই সময়ছোৱাত নগণ্য সংখ্যা আছিল বাঙালীসকলৰ আৰু সেইবাবে এইবাৰ দাবী কৰিছে 11 মেত যিটো নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠান আছে সেই অনুষ্ঠানত কিন্তু বাঙালীসকলে নিযুক্তি পাব লাগিব সংখ্যালঘুৰ বিৰুদ্ধে কোনো ধৰণৰ বৈষম্য হ'ব নালাগে সেই কথা তেওঁ কৈছে বাংলা সাহিত্য সভাৰ অসমৰ বিষয়াসকলক মাত মাতিবলৈ তেওঁ আহ্বান জনাইছে এই কথা কৈছে যে সকলো ওলাই আহিব লাগে ইয়াৰ বিৰুদ্ধে মাত মাতিব লাগে সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ শিলাদিত্য দেৱৰো এই ক্ষেত্ৰত দায়িত্ব আছে বুলি তেওঁ উনুকিয়াই দিছে চাওক সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ শিলাদিত্য দেৱৰ কথা তেওঁ কৈছে নতুনকৈ দিব লাগে সেই 50,000 চাকৰিৰ 15,000 চাকৰি যেনেকৈ হ'লেও বাঙালী লোকসকলক দিব লাগিব বাঙালী প্ৰাৰ্থীয়ে পাব লাগিব বুলি তেওঁ দাবী কৰিছে তেওঁ জনসংখ্যাৰ অনুপাতে এক অংক কৰি দেখুৱাইছে আমি পুনৰবাৰ ক'ম যে অসমৰ 3 কোটি 30 লাখ জনসংখ্যাৰ ভিতৰত 1 কোটিতকৈ অধিক জনসংখ্যা আছে বাঙালীসকলৰ আৰু সেই অনুপাতে যদি 50,000 চাকৰি নিযুক্তি দিবলৈ গৈ আছে চৰকাৰখনে তেনেহ'লে তাৰ 15,000 কিন্তু বাঙালী প্ৰাৰ্থীক দিব লাগিব যেনেকৈ নহওক পূৰ্বতে 40,000 নিযুক্তিৰ ক্ষেত্ৰত উপেক্ষা কৰা হৈছিল বাঙালীসকলক উপেক্ষা কৰা হৈছিল সংখ্যালঘুসকলক সেই কথা তেওঁ কৈছে শিলাদিত্য দেৱৰ দায়িত্ব আছে বুলি তেওঁ কৈছে সংখ্যালঘু বৰ্ডৰ দায়িত্ব আছে বুলি তেওঁ কৈছে সকলোকে মাত মাতিবলৈ তেওঁ আহ্বান জনাইছে বৰাকৰ বাঙালী নেতা প্ৰদীপ দত্তৰে ক'লে বাঙালী প্ৰাৰ্থীসকলক উপেক্ষা কৰিব নোৱাৰিব তেওঁলোকক চাকৰি লাগিব 15,000 চাকৰি দিব লাগিব বাঙালী প্ৰাৰ্থীক যি হওক আৰু অহা 11 তাৰিখে কেন্দ্ৰীয় স্বৰাষ্ট্ৰমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতি 50,000 চাকৰি দিব বুলি মুখ্যমন্ত্ৰী ঘোষণা কৰিছে আমি এইটো খুব ভাল পাইছোঁ আদৰণি জনাইছোঁ কিন্তু লগতে আমি মুখ্যমন্ত্ৰী আৰু আসাম চৰকাৰৰ তাতে আমি দাবী জনাইছোঁ যে গোটেই অসমত পপুলেশ্যন হ'ল 3 কোটি 30 লক্ষ ইয়াৰ ভিতৰত বাঙালী হিন্দু মুছলিম 1 কোটি 10 লাখ
গতিকে আমার প্রপোর্শনেটে 15,000 চাকরি আমার পাব লাগে। কারণ যোবার আমি দেখিছো 40,000 চাকরির মাজত বরাক বিলিত মাত্র 107 জন চাকরি পাইছে। এ গতিকে আমার বরাক বিলি রেজিস্টার্ড আনএমপ্লয়েড ইউথ হল 4 লাখ। আজি আমি এইটোর কারণে আজি যে বাঙালি সাহিত্য সভা বলে একটা অর্গানাইজেশন গুয়াহাটিত হয়েছে বাঙালির স্বার্থ সাবর কারণে আজি তাক আমি দায়িত্ব দিল যে আমার গোটেই অসমত বাঙালি মানুষ যাতে চাকরি পায় এইটো এই অর্গানাইজেশনে দায়িত্ব লব লাগে। আর আমার অসম ভাষিক সংখ্যালঘু পরিষদ বলে শিলাদিত্য দেবর নেতৃত্ব যে কমিটি আছে যি সদায় শিলাদিত্য দেব হিন্দু হিন্দু করে থাকে, এইবার আমি চাম হি কিমান হিন্দুক চাকরি দিব পারে সেইটো আমি চাব লাগিব। আর আমি লগতে আমার বরাক ভেলির 15 জন MLA আর 2 জন MPক রিকুয়েস্ট করিম যে তেওঁলোকে গভর্নমেন্টের উপর হেঁচা দিব লাগে যে যাতে আমার বরাক ভেলি আর গোটেই অসমত যাতে 15,000 চাকরি আমি পাও। আর লগতে আমি RSS বিশ্ব হিন্দু পরিষদ বজরং দল তেওঁলোকে বঙালী হিন্দুর কারণে আর হিন্দু হিন্দু করে থাকে এইটোয়ে তেওঁলোকর মেইন রিজলিউশন। গতিকে আমার হিন্দু মানুষ কিমান চাকরি পায় হিন্দু মানুষ যাতে চাকরি পায় লাগে সেই RSSর মানুষ হোক বজরং দলের মানুষ হোক বিশ্ব হিন্দু পরিষদের লড়া ছোৱালী হোক আমার কোনো আপত্তি নাই। কিন্তু আমার বরাক ভেলি আর অসমের বাঙালি হিন্দু মুসলিম সকলে চাকরি পাব লাগে এইটোর কারণে তেওঁলোকে সোচ্চার হব লাগে বলে আমি দাবি জানাইছো। অহা 24-24 যে লোকসভা নির্বাচন হব যাবার সকল বাঙালি গোটে অসমের 1 কোটি বাঙালি এই বিজেপিক ভোট দিছে কিন্তু অহা 2024-ত এইটো আর নহব। এই 50,000 চাকরিত কিমান বঙালি চাকরি পায় সেইটো চাই পালে আমি সিদ্ধান্ত লম 2024-ত আমি কি করি।